কলে যা তোমালোকে আমি টেঙা খাবলৈ যাওঁ কি টেঙা ৰবাব টেঙা ৰবাব টেঙাৰ জুতি ক'ত ল'ম পথাৰত এতিয়া পথাৰতে ভাল হ'ব বহুত দিন পথাৰত নাই অহা বৰ্ণালীয়ে তেতেলি খাব মাতিছিলে ৰ কিন্তু তেতেলি মোক এতিয়া বৰ্তমান নিদিলে সেইকাৰণে ৰবাব টেঙাকে খাবলৈ যাওঁ বৰ্ণালী বৰ্ণালী কিবা ক'বা নেকি জেগা বিচাৰি পালা জেগাটো বিচাৰি পালোঁ এইডোখৰতে আমি এতিয়া বিচাৰিলোঁ আৰু বাকীবোৰ লেতেৰা নেকি বাকীবোৰ ইমান ভাল নহয় এইবোৰ জংঘল হৈ আছে কেলৈ লেতেৰা হৈ গ'ল এইখিনি আগতেতো এইবিলাক ইমান চফা আছিলে চফা আছিলে এতিয়া বহুত বন গজিলে অঁ আমাৰ টেঙা দুটা আনিছোঁ ৰবাব টেঙা এইয়া নিমখ জলকীয়া ভোট জলকীয়া আনি লৈছে দেই এইজনী ডিচপজেবল কাঁহী আনি লৈছোঁ কলপাত কাটিবলৈ সময় নহ'ল যিহেতু আমাৰ ছাডেন প্লেন ন ছাডেন প্লেনত এইফালে টেঙা খাবলৈ মানুহ ৰৈ আছে কৌশিক ভাইটি খাবা নাই টেঙা নোখোৱা কেলা আহিলা তেতিয়াহ'লে ইয়াত আহিলে খাবই লাগিব এতিয়া এতিয়া আমি ৰবাব টেঙা খাওঁ এয়া আমাৰ মায়ে কাটিব আৰম্ভ কৰিলে মানে আৰু এই জেগাটো আচলতে বহুত চফা ইয়াত আপোনালোকে মন কৰকচোন ইয়াত পেকেট এটা পৰি থকা নাই কিন্তু বাকীবোৰ জেগা সেইফালে চব লেতেৰা সেইফালে একদম গোটেই বগা বগা দেখিছে চাগে আপোনালোকে গতিকে আজি বহুত দিনৰ মূৰত লগ খাইছোঁ আৰু বৰ্ণালীক বিশেষকৈ বহুত দিনৰ মূৰত আপোনালোকে চাগে ভিডিঅ'ত দেখিছে আৰু সেইফালে আমাৰ মাহী আহি আছে মাহী আমাৰ মানে ভাবিছে যে ইমানখিনি দূৰলৈ আহিলোঁ এতিয়া কেনেকৈ আহিব মাহী এটা সেইকাৰণে ৰখি লৈছে অকণমান ৰেষ্ট লৈ লৈছে মানে এখপ এখপ হৈ আহি আছে আমি এতিয়া টেঙাখিনি কাটি লওঁ আৰু আপোনালোকক দেখুৱাই আছোঁ বাৰু পথাৰত টেঙা খোৱাৰ জুতি এটা আপোনালোকে জানেই কেনেকুৱা এয়া ডিচপ'জেবল কাঁহীও আমি ৰেডি কৰি লৈছোঁ সকলো কোনে কোনে খায় সেইফালে মাহী লাহে লাহে আহি আছে আৰু আমাৰ নাই পোৱাহি এতিয়ালৈকে আৰু সেইফালে ষ্টেচনটো একেবাৰে ওচৰত চাই লওক ডিব্ৰুগড় ৰেলৱে ষ্টেচন বাণীপুৰ ৰেলৱে ডিব্ৰুগড় বাণীপুৰ ৰেলৱে ষ্টেচন আমি তাৰ বেক চাইডে ইয়াত টেঙা খাই আছোঁ পথাৰত বৰ্ণালীহঁতৰ ঘৰৰ ওচৰৰ পথাৰত খুব ভাল লাগিছে গৰম গৰম এয়া ৰ'দটো ওলাই আছে আৰু বৰ্তমান 3:30 বাজিলে 4 বজাততো আন্ধাৰে হয় সেইকাৰণে পটাপট টেঙা খাব লৈছোঁ আৰু টুপি পিন্ধিছে এয়া টুপি পিন্ধিছে এইয়া বহিবলে মুহা আনি লৈছে টোল কিন্তু আমাৰ বহিব নাই কোৱা আমি তাই কেতিয়া চেণ্ডেল পাহি বহিব লাগিব এফালে ফেক্টৰী বনাই আছে ইলেক্ট্ৰিক এয়া চেণ্ডেল পাহি বহিছে বৰ্ণালীয়ে বহি লৈছোঁ আৰু বাকী খবৰ কোৱা বাকী খবৰ ভালেই আৰু ইউটিউবত বহুত দিন দেখা নাই দৰ্শকসকলে বিচাৰি আছিলে বৰ্ণালীক চাওঁ বুলি মাহে হৈ গ'ল মাহ মাহে হৈ গ'ল ওলোৱাই নহয় আজিকালি নহয় সেনেকৈ গুচি নহ'লে একেলগে গোটেইখিনি যে এনেকুৱাকৈ হেৰি কৰিলে নহ'ব না কি নিজৰটো নিজে খাবি ইচ্ছা কথা এফালে কি কৈছে টুপিটো টেঙা গুচাই আছো পটাপট গুচাই লৈছো আৰু গোটেইখিনি একেলগে সানিলে মানে খাবলৈ খুব টেষ্টি লাগে ধান ধুনীয়া হৈছে দেই কালাৰ চেঞ্জ হৈছে হয় নাই
সোনালী রং অল্প চেঞ্জ হবলে লৈছে। জলকীয়া নোখোৱা মানুহ আহিছে, টেঙা বুলি ক'লে জলকীয়াই মেইন ন, এনে জলকীয়া নাখাওঁ বুলি কৈছে। কেনেকুৱা বাৰু ঘাঁহখিনিৰ লগত ভাল লাগিছে। এইকেইটা খেলিবা, এইটো পাৰিব নাই বাৰু খাবলৈ জালিমিৰে জলকীয়া হানাই খাই তুমি অকণমান খাই দিয়া গোটেই এইয়া ভূত জলকীয়া মুখৰ পানী ওলাই গৈছে, খাবই মন গৈছে মোৰ, হানিব ততে পোৱা নাই। কটাৰীয়ে আহি পেলাই আপুনি নিজৰ খিনি হান ল'লে হ'ব। কেনেকুৱা লাগিছে? বহুত মিঠা, তাত দেখি মোনো অকণমান দি দিছা এইখিনি দি দিছোঁ, এইখিনি ডালিমি ভণ্টি ইয়াত মানে মিঠা, বিৰাট মিঠা, মানে কেঁচা হ'লেও মিঠা, পকা হ'লেও মিঠা, এই গছজোপা মানে বিৰাট ভাল। এয়া আমালৈ ভাগ কৰিছে এতিয়া, দেখাই দিছোঁ চবকে গোটেইখিনিকে টেঙা খাই থাকা মই গম নাই পোৱা, উপখিনি হেৰি হ'ল এইখিনি নিমখ বেছি হ'ল। আমি ভোট জলকীয়া লগত খাই আছোঁ, মোৰ একদম চাই থাকিব পৰা নাই মই, মোক লাগিব দেই এইফালে খেলিব আহি গ'ল ভাইটি, হেৰি মেকআপ আৰ্টিষ্ট, আমাৰ মেকআপ আৰ্টিষ্ট, পোৱালি মেকআপ আৰ্টিষ্ট আমাৰ, এয়া মংকি মেনৰ মাজতে অলপ প্ৰব্লেম কৰি দি থাকে অকণমান উঠি লৈ মানে চোন আকৌ ডালিবি ঘূৰাই চোৱাচোন আকৌ কইনা আদৰিছে, এয়া কইনাজনী গৈছে চাগ নিজৰ বহা টোলখন লৈ হৈ গ'ল, য'তে হ'লো শিকাই বিয়াই লাগিলে বোলে মোবাইলটো হিলি গৈছে, হাঁহটো চাগ টিকাই বিয়াই লাগা বুলি কৈছে, এয়া লাগি লাগি গৈ আছে চাগ, চেলেং কাপোৰ নিচিনা লাগিছে, ঢেপেচি কইনাজনী গৈ আছে। আৰু এইয়া পথাৰৰ ওচৰতে এজোপা তেতেলি গছ আছিলে, আৰু তেতেলি গছজোপাত ইমানেই লমালমে লাগি আছে, সেইকাৰণে অকণমান দেখাবলৈ যত্ন কৰিলোঁ, সন্ধিয়া হৈ আহিছিল কাৰণে অকণমান আন্ধাৰে হ'ল, তথাপি দেখালোঁ আপোনালোকক। আৰু চৰাই চিৰিকটিও এতিয়া ঘৰলৈ বুলি ওলাল, আৰু আমিও ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ, আপোনালোকক পুনৰ এটি নতুন ভিডিঅ'ৰে লগ পাম, তেন্তে আজিলৈ আহিছোঁ, ধন্যবাদ। চৰাইবোৰে ঘৰলৈ গৈছে।
আমাৰ দালিনী বাই আহিল।